হাতর পড়া যাব আমেঠি চিন্তিত স্মৃতি ইরানি রাহুল গান্ধীর আদর বাড়িছে আমেঠি ভয়ত বিতত কেন্দ্রীয় মন্ত্রী ইরানি এবার চিকিৎসালয়ক লৈ রাজনীতি আরম্ভ করেছে কেন্দ্রীয় মন্ত্রী স্মৃতি ইরানিয়ে নিজৰ সমষ্টিৰ চিকিৎসালয়কে বন্ধ কৰি দিলে কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীয়ে কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণী আমেথিৰ সাংসদ এই আমেথিতে আছে সঞ্জয় গান্ধী মেমৰিয়েল হস্পিটেল এগৰাকী ৰোগীৰ চিকিৎসাধীন অৱস্থাত মৃত্যু হোৱা কেন্দ্ৰ কৰি চিকিৎসালয়খনৰ লাইচেন্স বাতিল কৰা হয় কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীৰ হস্তক্ষেপতেই চিকিৎসালয়খনৰ অনুজ্ঞাপত্ৰ বাতিল কৰা বুলি বিশেষ সূত্ৰৰ পৰা জানিব পৰা গৈছে উল্লেখ আছে প্ৰয়াত প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীয়ে 1982 চনতেই পুত্ৰ সঞ্জয় গান্ধীৰ স্মৃতিত স্থাপন কৰিছিল এই সঞ্জয় গান্ধী চিকিৎসালয় চিকিৎসালয়খনত বৰ্তমান 350খন বিছনা আছে আৰু এই চিকিৎসালয়খনে আমেথিৰ জনসাধাৰণক ইমান দিনে চিকিৎসা সেৱা আগবঢ়াই আহিছে 2024ৰ লোকসভা নিৰ্বাচনত আমেথিৰ জনতাই পুনৰ গান্ধী পৰিয়ালৰ সদস্যক প্ৰাৰ্থী হিচাপে বিচাৰিছে ইয়াৰ আগতে আমেথিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছিল ৰাহুল গান্ধীয়ে কিন্তু বিগত নিৰ্বাচনত কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীৰ হাতত পৰাজিত হৈছিল ৰাহুল গান্ধী ভাৰত জোৰো যাত্ৰাৰ পিছৰে পৰা ৰাহুল গান্ধীৰ ভাৱমূৰ্তি যথেষ্ট সলনি হৈছে তদুপৰি সাংসদ হিচাপেও যথেষ্ট সক্ৰিয় হৈছে ৰাহুল গান্ধী সেয়েহে পুনৰ আমেথিৰ জনতাই বিচাৰিছে ৰাহুল গান্ধীক আমেথিৰ উন্নয়নত কোনো ধৰণৰ অৰিহণা নুযুগোৱা কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণী ইয়াকে লৈ অত্যন্ত চিন্তিত হৈ পৰিছে যাৰ বাবে গান্ধী উপাধিটোৱেই এলাৰ্জি হৈ পৰিছে স্মৃতি ইৰাণীৰ বাবে কিছুদিন পূৰ্বে সংসদত ৰাহুল গান্ধীয়ে ফ্লাইং কিছ দিয়া বুলি দেশৰ ৰাজনীতি তলুপৰ কৰিছিল ইৰাণীয়ে ৰাহুল গান্ধীৰ ভূতে খেদা কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে শেহতীয়াকৈ চৰকাৰী ক্ষমতাৰ অপব্যৱহাৰ কৰি বন্ধ কৰি দিছে আমেথিত থকা সঞ্জয় গান্ধী মেমৰিয়েল হাস্পতাল কম খৰচতে উন্নত মানৰ চিকিৎসা লাভ কৰি অহা এই হাস্পতালখন বন্ধ কৰি দিয়াৰ ফলত হাহাকাৰ লাগিছে সৰ্বসাধাৰণ ৰাইজৰ চিকিৎসালয়খনৰ ট্ৰাষ্টৰ সদস্য হিচাপে আছে সোনিয়া গান্ধী ৰাহুল গান্ধী আৰু প্ৰিয়ংকা গান্ধী চিকিৎসালয়খনৰ লাইচেন্স বাতিল কৰাৰ বিৰুদ্ধে কৰ্তৃপক্ষই ইতিমধ্যে আদালতৰ কাষ চাপিছে আৰু এই বাতিলকৰণ ৰাজনৈতিক উদ্দেশ্য প্ৰণোদিত বুলি দাবী কৰিছে চিকিৎসালয়খনৰ মুখ্য কাৰ্যবাহী বিষয়াগৰাকীয়ে কয় চিকিৎসালয়ৰ গাফিলতিৰ বাবে কোনো ৰোগীৰ মৃত্যু হোৱা নাই ইয়াৰ এক ন্যায়িক তদন্ত কৰা হওক চৰকাৰৰ এই সিদ্ধান্তৰ ফলত চিকিৎসালয়খনত চিকিৎসা গ্ৰহণ কৰি থকা শ শ ৰোগীৰ লগতে সৰ্বসাধাৰণ ৰাইজ ভয়ংকৰ বিপদৰ সন্মুখীন হৈছে তদুপৰি তাত কৰ্মৰত প্ৰায় 400 কৰ্মচাৰীও সংকটত পৰিছে উল্লেখ্য যে উত্তৰ প্ৰদেশৰ বিভিন্ন সংস্থাই চলোৱা এক নিৰ্বাচনী সমীক্ষাত সমাগত লোকসভা নিৰ্বাচনত স্মৃতি ইৰাণীৰ জয়লাভৰ সম্ভাৱনা নাই বুলি প্ৰকাশ পাইছে চিকিৎসালয়ক লৈ এইবাৰ বিসম্বাদ বিজেপিত 2 মেৰুত 2জন সাংসদ এজনক চিকিৎসালয় লাগে এজনক নালাগে বিৰোধী শিবিৰৰ উমৈহতীয়া মঞ্চ ইণ্ডিয়াৰ অভাৱনীয় উত্থান আৰু আমেথি সমষ্টিত কংগ্ৰেছ তথা ৰাহুল গান্ধীৰ জনপ্ৰিয়তা বৃদ্ধিয়ে আতংকিত কৰি ৰাখিছে মন্ত্ৰীগৰাকীক ইপিনে কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীৰ এই কাৰ্যৰ বিৰুদ্ধে সৰব হৈ পৰিছে বিজেপি সাংসদ বৰুণ গান্ধীও প্ৰয়াত পিতৃৰ নামত চলি থকা হাস্পতালখন বন্ধ কৰাক লৈ চলা ৰাজনীতি কোনোপধ্যেই মানি লোৱা নহব বুলিও হুংকাৰ দিছে বিজেপি সাংসদগৰাকীয়ে আনহাতে স্মৃতি ইৰাণীৰ বিৰুদ্ধে ৰাজপথলৈ ওলাই আহিছে সমষ্টিটোৰ একাংশ বিজেপি কৰ্মীও চিকিৎসালয়খনৰ অনুজ্ঞাপত্ৰ বাতিলৰ সিদ্ধান্তৰ পিছত প্ৰথমবাৰলৈ মুখ খুলিছে কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীয়ে ইৰাণীয়ে কয় যে এগৰাকী মহিলাৰ মৃত্যু হৈছে কিন্তু কংগ্ৰেছ দলটোৱে নিজৰ লাভ লোকচানক লৈ চকু পানী টুকিছে ইৰাণীয়ে কয় চিকিৎসালয়খনৰ গাফিলতিৰ বাবে এগৰাকী মহিলাৰ মৃত্যু হৈছে কিন্তু কংগ্ৰেছে ভুক্তভোগীক সমবেদনা জনোৱা আৰু সহমৰ্মিতা প্ৰকাশ কৰাৰ বিপৰীতে যিসকলে মহিলাগৰাকীক মৃত্যুৰ গহ্বৰলৈ ঠেলি দিলে তেওঁলোকৰ হৈ ওকালতি কৰিছে কাৰণ তেওঁলোকৰ লাভ লোকচানৰ বিষয়টো ইয়াৰ লগত জড়িত আমেথিত সাধাৰণ জনতাৰ জীৱনৰ কোনো মূল্য নাই নেকি নিউজ ডেস্ক ৰিপৰ্ট দ্য ক্ৰছ কাৰেণ্ট